দেওবাৰে মৰিয়নীত 1 নং ৱাৰ্ডৰ কেনেডি পাৰ্কত মৰিয়নী হিমন্ত বিশ্ব শৰ্মা ফেন্স ক্লাবৰ উদ্যোগত নিৰ্বাচনী আলোচনা সন্দৰ্ভত এক সভা অনুষ্ঠিত হয়। উক্ত সভাত উপস্থিত থাকে ৰাজ্যসভাৰ সাংসদ ভুৱনেশ্বৰ কলিতা, লামডিং সমষ্টিৰ বিধায়ক শিৱ মিশ্ৰ, যোৰহাটৰ বিজেপি দলৰ সদস্য ঈশ্বৰ প্ৰসন্ন, ইন্দ্ৰ গগৈ, অসম গেছ কোম্পানী লিমিটেডৰ অধ্যক্ষ, চেম্বাৰ অৱ কমাৰ্চৰ সভাপতি প্ৰদীপ দাস, মৰিয়নী নগৰ সমিতিৰ প্ৰাক্তন অধ্যক্ষ আৰু বিজেপি দলৰ প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মীৰ লগতে কেইবাজনো বিশিষ্ট ব্যক্তি। লগতে উক্ত সভাখনত উপস্থিত থাকে কেইবাশ সমৰ্থক। ব্যুৰো ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। ৰূপজ্যোতি কুৰ্মী, ৰূপজ্যোতি কুৰ্মী, বিজেপি, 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 ধন্যবাদ। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।